হেল্ল' এভৰিওৱান, আকৌ এবাৰ মোৰ ইউটিউব চেনেল পিংকি স্ক্ৰিয়েশ্যনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ৰং চেনেলত সম্প্ৰচাৰিত হৈ থকা জনপ্ৰিয় ধাৰাবাহিক বৰষুণখনৰ আজি খণ্ডটি বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আজিৰ খণ্ডটিত আপোনালোকে দেখিবলৈ পাব, প্ৰণৱে ক'ব, মই দেৱজনীক লগ কৰিব গৈছিলোঁ কিন্তু তাই মোৰ লগত থাকিব নিবিচাৰে। মই এতিয়া কি কৰোঁ বাৰু, ভাবি পোৱা নাই। তেতিয়া অংশুমানে ক'ব, তুমি চিন্তা নকৰিবা বন্ধু, সকলো ঠিক হৈ যাব, মাথো ধৈৰ্য ধৰা, দেৱজনীয়ে সকলো কথা বুজি পাব। এতিয়া বাৰু অৰ্ণৱে কি কৰিব? আনফালে দেৱজনীলৈ আজি মাকে ফোন কৰিব আৰু ক'ব, তোমালৈ আৰু অমুলৈ আজি ইমান ফোন লগাইছোঁ, ৰিচিভ নকৰিলা। এতিয়া বাৰু অমুৰ লগত কথা পাতিলোঁ আৰু আজি তোমালোকৰ ওচৰলৈ যাম, তেতিয়া দেৱজনীয়ে বহুত ভয় খাব। এতিয়া বাৰু দেৱজনীয়ে মাকক সঁচা কথাবোৰ ক'বনে? চাবলৈ পাব আজি দেখুৱাব লগা খণ্ডটিত। আৰু আজিৰ প্ৰম'টো চাই যদি ভাল পালে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু মোৰ চেনেলটো যদি নতুনকৈ ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংকছ ফৰ ৱাচিং।